নিশ্চয় যেহেতু এতিয়া প্ৰতিটো দলৰ নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে আৰু কি কংগ্ৰেছ কি বিজেপি সকলোৱে এইকেইদিন খুব ব্যস্ততা আৰু মই উপস্থিত আছো গহপুৰৰ যি খাৰৈপৰীয়া পঞ্চায়ত মোৰ সৈতে দেখাব প্ৰেমলাল গঞ্জু আমাৰ সৈতে আছে যিহেতু নিৰ্বাচন যিমানে চমু চাপি আহিছে সিমানেই তেওঁলোকৰ ব্যস্ততা বৃদ্ধি পাইছে আৰু যিহেতু মিচিং এলেকাসমূহত এই নিৰ্বাচনী প্ৰচাৰ চলা দেখা গৈছে কেইবাটাও পঞ্চায়ত আছে মিচিং অধ্যুষিত এলেকা যথেষ্ট মিচিং ভোটাৰ ৰাইজ আছে আৰু মিচিং ভোটাৰ ৰাইজৰ মাজত এনেদৰে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে প্ৰচাৰ চলাই থকা পৰিলক্ষিত হৈছে আৰু আমি দেখাই আছোঁ ইয়াৰ দৃশ্য কিয়নো এই নিৰ্বাচন শোণিতপুৰৰ যি লোকসভা সমষ্টি 19 এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু 19 এপ্ৰিল যিমানেই চমু চাপি আহিছে সিমানেই তেওঁলোকৰ ব্যস্ততাসমূহ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আমি কথা পাতিম প্ৰেমলাল গঞ্জুৰ লগত পোনে পোনে আমি প্ৰেমলাল গঞ্জুৰ ওচৰলৈ আহিছোঁ আজি দেখা পোৱা গ'ল নিৰ্বাচনী খুব প্ৰচাৰ বাইক ৰেলী আপোনাক আদৰা দেখা গ'ল মিচিং অধ্যুষিত এলেকাসমূহত চাওক মইতো চব জেগাতে গৈ আছোঁ আৰু মানুহৰ মাজত চিনাকি হ'বলৈ আহিছোঁ মৰম পিবলৈ আহিছে কৰ্মীক সকাহ দিবলৈ আহিছোঁ কৰ্মীয়ে মোক সহযোগ কৰিব সেইটো সেইকাৰণে মই আহিছোঁ আপোনাৰ দেখি আছে মই কোনো দিন মই বহি থকা নাই মই ঘূৰি আছোঁ ৰাইজৰ মাজত ৰাইজৰ চিনাকি ৰাইজৰ মৰম অনাগত দিনত ৰাইজৰ হৈ কাম কৰিম অসমৰ জাতি সত্তাক জীয়াই ৰাখিম ভাষা খাদ্যক জীয়াই ৰাখিম তাৰে পৰিস্থিতি লৈ পেলাই মই আজি ইয়াত আহি ৰাইজক কেনেকুৱা উৎসাহ পাইছে যিহেতু আপোনালোকে দেখিছে খুব উৎসাহ যুৱ যুৱকসকল ওলাই আছে যুৱতীসকলে খুব উৎসাহ ওলাই আছে বাইক লৈ লৈ সব ওলাই আছে আজি আমাৰ প্ৰায় 5টা মিটিং কৰিম দেখা পোৱা গৈছে বিজেপি যি গৰাকী প্ৰাৰ্থী তেখেতে কৈছে যে আমি এতিয়া বিধায়কৰ মাজতহে কম্পিটিশ্যন হয় নাই তেখেতে বিধায়ক তেখেতে বিধায়কৰ মাজত মই ৰাইজৰ মাজত মোক ৰাইজ লাগিব মোক লাগিব তেখেতে এটা কথা কৈছে আপোনাক বোলে তেওঁ বিচাৰি আছে গামোচা পিন্ধাবলৈ লগ পোৱা নাই নেকি দুয়োজন নিশ্চয় তেখেত মোৰ দাদা তেখেত দাদা তেখেতে মই আপোনাৰ যদি মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ দাদা হয় আমি সামাজিক কামত আপোনাক খবৰ ল'ব বিয়াৰিত আমি একেলগে থাকোঁ বিভিন্ন সামাজিক কামত আমি একেলগে আছোঁ কিন্তু তেখেতৰ দল বেলেগ মোৰ দল বেলেগ মোৰ নীতি বেলেগ তেখেতৰ নীতি বেলেগ দুইজনে লগ হৈছে নাই যিহেতু নটা বিধায়ক আছে তেওঁ নটা বিধায়কত কৈছে মোৰ মোৰতো ৰাইজ আছে মোৰ ভোটাৰ আছে ৰাইজৰ মৰম আছে জাতি জনগোষ্ঠী সকলো মৰম আছে মই সেইটোৱে আমি আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ প্ৰতিটো মিচিং অধ্যুষিত এলেকাত তেওঁ গৈছে আৰু ৰাইজৰ তেওঁ সঁহাৰি লাভ কৰিছোঁ বুলি জনাইছে আৰু এনেদৰে এতিয়া নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰখা পৰিলক্ষিত হৈছে প্ৰতিটো দলে মহন্ত ডাঙৰীয়াক আমি চিনি পোৱা নাই মহন্ত ডাঙৰীয়াক চিনি পোৱা নাই জিলা কংগ্ৰেছৰ সভাপতি প্ৰবক্তা